আমার চ্যানেললৈকে সকলোকে সাদৰ আগমন জনাইছো আজি আমি এটা নতুন যাত্ৰাৰ আৰম্ভণি কৰিব উলাইছো আজি হৈছে 19 জুলাই 2023 এতিয়া ঘৰৰ পৰা উলালো আমি আমাৰ গুৱাহাটী এয়াৰপোৰ্টৰ পৰা ফ্লাইট আছে কলকাতা লৈকে 5টা বজাত আৰু তাৰে পৰা আৰু আমি যাম আজি সিঙ্গাপুৰ লৈকে ফ্লাইট আছে ৰাতি 8:20 ইয়া বাবু বহি আছে আমি এয়ারপোর্ট আহি পালো গুৱাহাটী এয়ারপোর্ট আহি পাই সব কাম হৈ গল এতিয়া আমি এয়ারপোর্টত বহি আছো আমার ফ্লাইট আছে 5টা বজাত মানে বহুত বহুত ভাল লাগিছে নাজানালে ইন্টারন্যাশনাল ইমিগ্রেশন এতিয়া কলকাতা এয়ারপোর্টর ডিউটি ফ্রিত আছো এয়া মা মা আই করা আহাই ফেলে এতিয়া আমি এইফালে যাম অলপ ফুরুক এয়ারপোর্টটো বহু বছর আহাই নাছিল 2016 পৰা এতিয়াই হংকং গৈছিলো এই 7 বছর মূরত এইটো মোর নেক্সট ইন্টারন্যাশনাল ট্রিপ বহুত ধুনীয়া এয়ারপোর্ট আর ডাঙৰ কিছু আৰু আমাৰ ফ্লাইট আছে 8:20 কলকাতাৰ পৰা চাংগি সিঙ্গাপুৰ
এয়া ডিউটি ফ্রি বহুত ধুনীয়া দোকানখন জানে না সি মালিকেতে নাই অহা ফ্লাইটত উঠিলোঁ কলকাতাৰ পৰা ছিংগাপুৰ যাব ওলাইছোঁ আৰু কিছু আমাৰ পিছতে ফ্লাইটখন টেক অফ কৰিব আৰু আপোনালোকক এটা বস্তু দেখাম আজি ফ্লাইটৰে এতিয়া ফিউলিং কৰি আছে ৰিফিল কৰি আছে ইয়াৰে ফ্লাইটৰ য'ত য'ৰ পৰা তেল ভৰায় তেলটো মানে হেৰিত ভৰায় ফ্লাইটৰ য'ত পাখি আছে ন পাখিটো পাখিতে তেল ভৰায় মানে বেলেগ ফ্লাইটৰ টেংক নাই পাখিতে থাকে বস্তুখিনি এই দেখা হ'ব চাগে আপোনালোকে পাইপ আহিছে ইয়াতে লাগিছে পাখিত এইটো এয়া মা বহি আছে ওচৰত মোৰ মা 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 বহি আছে পাপা বহি আছে এয়া কথা পাতি আছে কোনোবাৰ লগত চোৱাচোন চোৱা চোৱা এইফালে মা হাইৱে অ' ভাই আমাৰ গাড়ীখন আহিলে এতিয়া আমি হোটেললৈকে যাম এয়া গাড়ী উঠাই আছে এইখন কিবা আলফাৰ্ড হয় আলফাৰ্ডৰ গাড়ী এইখন আমাৰখন আমি এতিয়া এয়াৰপৰ্টৰ পাৰ্কিঙৰ পৰা ওলাই আছোঁ এতিয়া আমাৰ ইণ্ডিয়ান টাইমত এতিয়া বাজিছে 2:10 আৰু চাওঁ কিমান সময় লাগে আমি হোটেল যাই পাওঁতে এয়া ৰঞ্জিত পিছফালে বহিছে বাবু আৰু এয়া মই হোটেলখন পালোঁ ৰাস্তাবিলাক যে কি ধুনীয়া আৰু গছে গছ বাপৰে দেখিয়ে ভাল লাগি গৈছে হোটেল পাই এতিয়া হোটেলৰ চেক ইনৰ কামখিনি কৰি আছোঁ এইটো লবি হয় আৰু এইফালে ব্ৰেকফাষ্ট এয়া চাহ বনাই আছে আমি আহি পেলাই মুখ হাত ধুলোঁ এতিয়া চাহ বনাই আছে এয়া ইয়াতে আছে চব যোগাৰ চেনি কফি গাখীৰৰ পেকেট আৰু এইটো কেটেল আৰু বাকী মই ৰুমটোৰ টুৰটো পিছত দিম আগতে চাহ তাহ খাই লওঁ
Singapore public transport. Sariu pale gos aru gos iman gos karane iman borokhon. Ami palu aru Mandai Wildlife Resort. Singapore Zoo River Wonders Night Safari Bird Paradise. Yeah, palo. Safari ahi palu. Jaga kini. Video korisan. Eh, amat tihure manu aru. Video khod apun manu. Eh, khopok ke loy, mane gom palu aru. Ahi pelai dekha palu, log palu. Eh, bo. Eh, dada. Aru, ek zuni baidu ek zuni. Eh, zon dada. Kare ek zon dada. Aru, ekhe dokto amat tihur sobe siniye pai. Khopon alage aru.